Hello students, তোমালোক সকলোকে স্বাগতম জনাইছো মোৰ চেনেললৈ আৰু আজি আমি ক্লাস 10 ৰ ম্যাথমেটিক্সৰ চেপ্টাৰ নম্বৰ 5 অৰ্থাৎ সমান্তৰ প্ৰগতি ইংৰাজীত ক'বলৈ গ'লে এৰিথমেটিক প্ৰগ্ৰেছন আজি ষ্টাৰ্ট কৰিবলৈ আগবাঢ়িছো প্ৰথম আমি শিকিম এৰিথমেটিক প্ৰগ্ৰেছন মানে কি তাৰ পাছত আমি শিকিম এৰিথমেটিক প্ৰগ্ৰেছনৰ যেটো কমন ডিফাৰেন্স হেতু কি বস্তু হয় তাৰ পাছত শিকিম প্ৰথম পদটো আৰু সাধাৰণ অন্তৰ দিয়া থাকিলে আমি কেনেকৈ এটা এৰিথমেটিক প্ৰগ্ৰেছন বনাব পাৰো এৰিথমেটিক প্ৰগ্ৰেছন এটা এন্ড নম্বৰ টাৰ্মটো কি হয় কেনে ধৰণে এন্ড টাৰ্মটো উলিওৱা হয় আৰু এৰিথমেটিক প্ৰগ্ৰেছন এটা সাম কি হয় এই গোটেইবিলাক কথা আমি এই চেপ্টাৰটোত শিকিব লাগিব বহুত সুন্দৰ চেপ্টাৰ হয় তোমাক যদি এটা কোৱেশ্চন দিয়ে যে আজি তোমাক যদি কয় 1 ৰ পৰা 100 লৈকে যোগফল কিমান তুমি ক্যালকুলেট কৰি উলিয়াব পাৰিবা কিন্তু সমান্তৰ প্ৰগতিৰ এনেকুৱা নিয়ম আছে যে এনেকুৱা এটা সূত্ৰ আছে যাৰ ফলত তুমি 1 ৰ পৰা 100 লৈকে নহয় কিয় তুমি 1 ৰ পৰা 1000 1 ৰ পৰা 1000 হওক বা 1 ৰ পৰা যিমানে নম্বৰ নহওক কিয় তুমি সামটো কৰি যোগফল উলিয়াব পাৰিবা তোমাক যদি কয় বলে 1 ৰ পৰা 100 লৈ থকা যুগ্ম সংখ্যা কেইটা যোগফলহে তুমি বাছিব লাগে তাত থকা যুগ্ম সংখ্যাখিনি নহয় 1 ৰ পৰা 100 ভিতৰত থকা অযুগ্ম সংখ্যা কেইটা যোগফল উলিয়াব লাগে তো এৰিথমেটিক প্ৰগ্ৰেছন এই চেপ্টাৰটো পঢ়া পাছত আমি হেতু কৰিব পাৰিম তোমাক যদি কয় বলে 1 ৰ পৰা 1000 ৰ ভিতৰত থকা বলে যুগ্ম সংখ্যাবিলাকৰ যোগফল উলিয়াবলৈ তেতিয়াও পৰা হ'ব তো কেনে ধৰণে কৰিম আমি চাওঁ তো প্ৰথম আমি শিকিব লাগিব এৰিথমেটিক প্ৰগ্ৰেছন মানে কি ইতিমধ্যে আমি কিছুমান এৰিথমেটিক প্ৰগ্ৰেছন আমি জানোৱে আমি পঢ়ি আহিছো আমি লিখি আছো কিন্তু নাজানো যে হেতুৱে যে এৰিথমেটিক প্ৰগ্ৰেছন এটা চোৱা কি হল আমি লিখিছো সৰুৰ পৰা আমি লিখিবলৈ আৰম্ভ কৰিছো 1 2 3 4 5 এনেকৈ আমি এইবিলাক লিখিছো 1 পৰা 10 লৈকে প্ৰথমতে নেওতা লিখিবলৈ দিয়া আছে 1 পৰা 100 লৈকে দিয়ে সো এইবিলাকটো আমি সৰুতে লিখি আহিছো তো এটোনো কি মই যদি কওঁ এটা চোৱা ইয়াৰ এটা প্ৰথম পদ আছে এই যেটো পদ এটো যেটো প্ৰথম পদ ইয়াক কোৱা হয় এ নট মানে প্ৰথম পদটো এ নটৰে বুজায় এটা কথা এ নট বা সি নট হেবিলাক মই একো নকওঁ প্ৰথম কথা যে যেটো হৈছে ফাৰ্স্ট টাৰ্ম এটো ফাৰ্স্ট টাৰ্ম এটো ফাৰ্স্ট টাৰ্ম প্ৰথম পদ এটা আছে তাৰ পাছত চোৱা ইয়াৰ পৰা 1 ৰ পৰা 2 লাখ হতে কিমান বাঢ়িছে 1 বাঢ়িছে 2 পৰা 3 লাখ হতে কিমান বাঢ়িছে 1 বাঢ়িছে 3 পৰা 4 লৈ কিমান বাঢ়িছে 1 বাঢ়িছে তাৰমানে কমন ডিফাৰেন্স এটা আছে যেটো কোৱা হয় কমন ডিফাৰেন্স মানে সাধাৰণ অন্তৰ দ্যাট মিন্স কমন ডিফাৰেন্স কিমান কমন ডিফাৰেন্স আছে 1 ফাৰ্স্ট টাৰ্মটো হৈছে 1 কমন ডিফাৰেন্স 1 ঠিক আছে তো এটো কথা এটো আমি লিখিছো ঠিক আছে নেক্সট মন কৰা এবাৰ আমি অড টাৰ্ম বিলাক ললো মানে অযুগ্ম সংখ্যা বিলাক ললো 1 3 5 তাৰ পাছত কি আছে 7 9 বস এটো চোৱা এটো কি ফাৰ্স্ট টাৰ্ম আৰু ইয়াৰ সাধাৰণ অন্তৰটো চোৱা 1 পৰা 3 লৈ কিমান 2 3 পৰা 5 লৈ কিমান 2 5 পৰা 7 লৈ কিমান 2 মানে 2 কে বাকি গৈ আছে সো কমন ডিফাৰেন্স কিমান কমন ডিফাৰেন্স 2 ঠিক আছে ঠিক তেনেকৈ লিখিম আৰু এটা চোৱা 2 4 6 8 10 0 পৰা লিখি দিলো 0 2 4 6 8 10 12 বস এটো গৈ আছে তো এটো এটা এটো হৈছে এটো চোৱা ইয়াত ফাৰ্স্ট টাৰ্ম কি 0 দিস ইজ দা ফাৰ্স্ট টাৰ্ম সাধাৰণ অন্তৰ কিমান কমন ডিফাৰেন্স কিমান কমন ডিফাৰেন্স 2 কে বাঢ়ি গৈ আছে চোৱা এতিয়া আমি যিবিলাক দেখিলো ইয়াৰ এটা প্ৰথম পদ আছে প্ৰথম পদ বুলি ক'বলে এটা টাৰ্ম আছে কমন ডিফাৰেন্স বুলি ক'বলে আছে 1 ইয়াত কমন ডিফাৰেন্স বুলি ক'বলে আছে 2 সাধাৰণ অন্তৰ আছে তো সাধাৰণ অন্তৰ সমান ব্যৱধানত যেটো গৈ থাকে যেটো প্ৰগ্ৰেছ কৰিছে যেটো প্ৰগ্ৰেছ কৰি গৈ আছে 0 পৰা 2 4 6 8 10 12 কমানে আগবাঢ়ি গৈ আছে এটো হৈছে এটা প্ৰগ্ৰেছন আৰু ইয়াকে কোৱা হয় এৰিথমেটিক প্ৰগ্ৰেছন এটো কি কোৱা হৈছে এবিলাককে কোৱা হয় এৰিথমেটিক প্ৰগ্ৰেছন এটা কথা হ'ল কি ইয়াত শৰ্টলি কি হে বুজোৱা হয় এৰিথমেটিক প্ৰগ্ৰেছন দ্যাট মিন্স এপি বুলি কিতাপত লিখা থাকিব এপি অসমীয়াত ক'বলৈ গ'লে সমান্তৰ প্ৰগতি বস এটো প্ৰগতি কিন্তু সমান অন্তৰটো সমান বস তো সমান্তৰ প্ৰগতি মানে কি এৰিথমেটিক প্ৰগ্ৰেছন মানে কি একদম ক্লিয়াৰলি আমি শিকিলো এতিয়া আমি নেক্সট কথালৈ যাওঁ এটো এটা পাৰ্টিকুলাৰ এৰিথমেটিক প্ৰগ্ৰেছন এটো এটা পাৰ্টিকুলাৰ এপি
এটা নিৰ্দিষ্ট এইটো ডিষ্টিংক্ট এপি এতিয়া চোৱা সাধাৰণ এৰিথমেটিক প্ৰগ্ৰেশ্যন এতিয়া আমি ইয়াত লিখিবলৈ গৈছোঁ সাধাৰণ এৰিথমেটিক প্ৰগ্ৰেশ্যন জেনেৰেল ফৰ্ম অফ এ এৰিথমেটিক প্ৰগ্ৰেশ্যন আমি লিখিবলৈ গৈছোঁ চোৱা মই লিখিছোঁ ফাৰ্ষ্ট এ নট তাৰ পাছত A1 তাৰ পাছত A2 A3 A4 এনেকৈ গৈ থাকিব লাইক দিছ এনেকৈ গৈ থাকিব তো এইটো হৈছে জেনেৰেল ফৰ্ম দিছ ইজ দ্য জেনেৰেল ফৰ্ম জেনেৰেল ষ্ট্ৰাকচাৰ অফ AP জেনেৰেল ষ্ট্ৰাকচাৰ অফ AP অ'কে ধৰিব পাৰিছা বুজি পাইছা বছ এতিয়া চোৱা এইটো হৈছে জেনেৰেল ষ্ট্ৰাকচাৰ এতিয়া কথা হ'ল কি ইয়াৰ যিটো প্ৰথম পদ A1 এই A1ৰ ভেলুটো কেতিয়াবা এই ফাৰ্ষ্ট টাৰ্মটো 1 চ' A1 ইজ ইকুৱেল টু 1 আকৌ ইয়াৰ ক্ষেত্ৰত যদি আহে ইয়াতো 1 আৰু ইয়াৰ ক্ষেত্ৰত A1ৰ ভেলু কিমান ইয়াৰ ক্ষেত্ৰত এইটোৰ ক্ষেত্ৰত চোৱা এইটোৰ ক্ষেত্ৰত লিখিম A নটৰ যিহেতু ফাৰ্ষ্ট টাৰ্মটো বুজায় ইয়াত A নট ইজ ইকুৱেল টু কিমান 1 A1 ইয়াত A1 is equal to কিমান second term to বুজায় A1 so A1 is equal to 2 like this A3 is equal to 3 A4 is equal to 4 like this এফালে চোৱা ইয়াত চোৱা A not is equal to 1 A1 is equal to 3 this is 3 A2 is equal to 5 this is 5 like this এইটো ক্ষেত্ৰত চোৱা ইয়াত A not is equal to 0 A not is equal to 0 A1 is equal to 2 A1 is equal to 2 A2 is equal to 4 like this okay চোৱা এইটো হৈছে আৰু ইয়াৰ যিটো সাধাৰণ অন্তৰ কমন ডিফাৰেন্স ইন জেনেৰেল কিহে বুজায় কমন ডিফাৰেন্স ইয়াক বুজায় C dot D common difference C dot D common difference ইয়াক আমি small d আখৰটো বুজাও ওকে ইয়াৰ ক্ষেত্ৰত common difference কিমান common difference 1 common difference D is equal to 1 ইয়াৰ ক্ষেত্ৰত common difference D is equal to 2 কাৰণ 2 কে বাঢ়ি গৈছে 2 কে ইয়াৰ ক্ষেত্ৰত D is equal to common difference D is equal to 2 ঠিক আছে বুজি পাইছা এতিয়া এটা কথা চোৱা এই বিৰাট গুটি বিৰাট এৰিথমেটিক প্ৰগ্ৰেশ্যন তাত আমি প্ৰথম পদ পাম সেকেন্ড পদ পাম থাৰ্ড পদ পাম এনেকৈ পাই গৈ থাকিম লগতে সাধাৰণ অন্তৰ পাম কমন ডিফাৰেন্স আমি পাম প্ৰথম পদ দ্বিতীয় পদ তৃতীয় পদ এনেকৈ পাই গৈ থাকিম লগতে সাধাৰণ অন্তৰ পাম এইবিলাক পাছো লাইক দিছে এনেকৈ গৈ আছে এতিয়া কথা এটা চোৱা আপোনালোকে ইয়াৰ যিটো জেনেৰেল টাৰ্ম এনেকৈ লাইক দিছ A1 A2 A3 A4 এনেকৈ গৈ পেলাই কি পামগৈ AN পামগৈ আৰু গৈ থাকিব এই AN টাৰ্মটো AN ইজ ইকুৱেল টু কিমান সাধাৰণ টাৰ্মটোক আমি কেনেধৰণে লিখিম AN ইজ ইকুৱেল টু কিমান হ'ব AN লিখাৰ এটা ফৰ্মুলা আছে ঠিক আছে ইয়াৰ পৰা আমি AN উলিয়াবলৈ চাম এটো A1 A2 A3 A4 A5 A6 টো কিমান আমি জানো কিন্তু A6 টো নাজানো যেনিবা আমি উলিয়াবলৈ চাম এটো ক্ষেত্ৰত A6 ইজ ইকুৱেল টু কেনেকৈ উলিয়াবা এটো ক্ষেত্ৰত A6 কেনেকৈ উলিয়াবা A6 টো উলিয়াবলৈ আমি গম পাওঁ A5 প্লাস ইয়াৰ লগত যিমানটো গেপ হৈছে ডিফাৰেন্স কিমান হৈছে 1 সো 1 টো যোগ কৰিব লাগিব 1 A5 মানে হৈছে 5 plus 1 মানে হৈছে 6 তাৰ মানে ইয়াৰ পাছৰ টাৰ্মটো কি 6 আৰু 6 হয় আমি জানো 3 4 5 6 আহিব তাৰ পাছৰ টাৰ্মটো আই ফৰ্মুলা মতেও কি পালো 6 পালো মানে আমি কি লিখিব পাৰো এতিয়া AN is equal to AN minus 1 plus 1 sorry plus 1 নহয় plus difference to D AN minus 1 plus D এনেকৈ লিখিব পাৰো ইয়াক মন কৰা ইয়াত আমি তাৰ পাছৰ টাৰ্মটো উলিয়াবলৈ লিখিছোঁ এইটো 1 2 3 4 5 ইয়াৰ পাছৰ টাৰ্মটো কি হ'ব 6 A6 টাৰ্মটো কিমান হ'ব আমি নাজানো উলিয়াবলৈ চেষ্টা কৰিম A5 plus D A5 is equal to
a5 is equal to 9 আমি জানো this is a5 and d is equal to 2 plus 2 that means 11 ইয়াৰ পাছত আমি কি আহিব 11 আহিব বুজি পাইছা এতিয়া আমি চাওঁ আৰু এটা কথা চোৱা এটা মন কৰা এতিয়া মই গুটিখিনি মুহাই দিম যিকোনো এটা মই এৰিথমেটিক প্ৰগ্ৰেছন ৰাখিম তাৰ পৰা মই an ৰ ফৰ্মুলাটো বনাবলৈ চেষ্টা কৰিম কেনেকৈ আহিছে ভাবিম নিজে বনাবলৈ চেষ্টা কৰিম ওকে সব মুহাই দিম এটা ৰাখি দিম গুটি মুহাই দিম ওকে ওপৰটো মুহাই দিও নেকি এটা এৰিথমেটিক প্ৰগ্ৰেছন ৰাখিলো এটো 1 3 1 3 5 7 এটো এৰিথমেটিক প্ৰগ্ৰেছন ৰাখিলো বাকি গুটেবিলাক মুহাই দিলো লেটেষ্ট ফৰ্ম ইয়াত a not is equal to a1 is equal to 1 এটা কথা মন কৰা this is 1 this is a not plus 2 যোগ কৰি পেলাই আমি কি পাছো a not মানে 1 a not মানে 1 1 plus 2 is equal to আমি কি পাছো 3 পাছো এতিয়া মন কৰা this is a1 a1 is equal to 1 a not is equal to 1 so 1 plus 2 কৰিছো এটা সব 1 plus 2 into 2 that means 1 plus 4 is equal to কিমান পাছো 5 তাৰ পাছত মন কৰা 1 plus difference to সব 1 plus 2 4 এটো 5 পাবলে 1 plus 4 5 1 plus 2 into 3 into 2 2 3 গুণ 6 একে 7 this is 2 3 গুণ 6 একে 7 নহয় জানো ঠিক তেনেকে 1 plus 4 into 2 this is equal to 2 4 গুণ 8 8 একে this is 9 মানে তাৰ পাছৰ টাৰ্মটো কেনেকৈ পাই আছো চোৱা আমি যদি ইয়াত যদি an এটা সাধাৰণ টাৰ্ম আমি লৈ লৈছো an টাৰ্মটো কেনেকৈ পাম this is a not this is a1 this is a2 this is a3 this is a4 so মন কৰা একদম ধ্যান দিবলগীয়া কথা very important so this is okay আমি সাধাৰণ অন্তৰ দিয়া আছে 2 a plus 2 মানে a plus d 3 পাছো a plus 2 into 2 5 a2 a3 to সোয়া a3 to মন কৰা ইয়াত 3 to মন কৰা ইয়াত a4 to মন কৰা ইয়াত a4 to মন কৰা তাৰ মানে এই বস্তুটো আমি এনেকৈ লিখিব পাৰো নেকি this is equal to 1 plus এটো 1 2 3 4 5 এটো 5 নম্বৰ টাৰ্ম আছিল 5 নম্বৰ টাৰ্ম আছিল নহয় জানো 1 2 3 4 5 this is 5 নম্বৰ টাৰ্ম আমি এটা কাম কৰো এটো a নটৰে বুজোৱাতকে আমি a1 a2 a3 a4 a5 তেনেকৈ লিখিব পাৰো ঠিক আছে এটো এটা আমি নিজে বনাই লোৱা বস্তুহে সলনি কৰিব পাৰো আমি ইয়াত a1 is equal to 1 a1 is equal to 1 a1 is equal to 1 a2 is equal to 3 a3 is equal to a this is 4 this is a5 এটা এটা কথা মন কৰা this is a1 this is a2 this is a3 that means এই এৰিথমেটিক প্ৰগ্ৰেছনটো প্ৰথম টাৰ্মটো হৈছে 1 সেকেন্ড টাৰ্মটো হৈছে 3 আৰু থাৰ্ড টাৰ্মটো a3 এ বুজাছো থাৰ্ড টাৰ্মটো a3 এ বুজাছো this is 5 কে nth নম্বৰ টাৰ্মটো কি হ'ব this is like this an nth নম্বৰ টাৰ্মটো কি হ'ব আমি লিখিব লাগে এটা কথা মন কৰা 3 নম্বৰ টাৰ্মটো আমি কেনেকৈ উলিয়াছো চোৱা a3 is equal to কেনেকৈ উলিয়াছো a3 is equal to আমি উলিয়াছো এটো a3 is equal to 1 plus 2 into 2 তাৰ মানে এফালে মন কৰা 1 মানে কিমান 1 মানে a1 plus 2 মানে কি 2 মানে হৈছে d সাধাৰণ অন্তৰ d2 হৈছে 2
সো d a2 to মানে d a2 to মানে d তা আগত 2 a1 is equal to 1 1 is equal to a1 a2 to 2 ভাগে ৰাখি দিলো a2 to 2 মানে কিমান d বস a4 কাৰণে সোৱা a4 কাৰণে this is a4 a4 is equal to 1 plus 3 into 2 1 plus 3 into 2 2 3 গুণ 6 একে 7 1 plus 3 into 2 1 মানে কিমান a1 3 মানে কিমান 3 মানে 3 আৰু 2 মানে কিমান d ওকে a5 to সোৱা a5 is equal to 1 plus 4 into 2 1 plus 4 into 2 that means a1 মানে 1 মানে a1 plus 4 মানে 4a 2 মানে d বস এতিয়া মন কৰা বহুত একদম গজব হ'বলৈ গৈ আছে বহুত ধুনীয়া লাগিছে চোৱা এতিয়া আমাক লাগে an is equal to কিমান হ'ব ইয়াত মন কৰা এটো কেনেকৈ লিখিব পাৰি this is equal to a1 plus 3 মানে কি লিখিব পাৰি 4 minus 1 into d ইয়াক কেনেকৈ লিখিবি a1 plus this is 4 মানে কিমান লিখিব পাৰি 5 minus 1 into d a4 minus 1 কিয় কৈছো a4 টো লগত মিলাবলে 5 minus 1 কিয় কৈছো a5 টো লগত মিলাবলে তাৰ মানে তেতিয়া হলে কি হ'ব চোৱাখন an is equal to কিমান হ'ব n টাৰ্মটো উলিয়াবলৈ কৈছিলো an is equal to কিমান হ'ব 1 plus এবোৰ নিলিখো ইয়াত চোৱা an is equal to কিমান হ'ব a1 plus এটো n is equal to যেতিয়া 5 হৈছে 5 minus 1 n is equal to 4 হৈছে 4 minus 1 এটা n is equal to n হলে কি হ'ব n minus 1 into d পালোনে a1 plus n minus 1 into d কি পালোগে লাষ্টত আমি লাষ্টত পালোগে যে an is equal to a1 plus n minus 1 into d পালোগে না এই বিলাক পাই গৈ আমি এটো জেনাৰেলাইজ কৰি দিলো এটো পাই গলো এতিয়া চোৱা এইটো হৈছে লাষ্টৰ ফৰ্মুলাটো that means a1 মানে কি প্ৰথম পদটো তেতিয়া হলে আমি এই সমান্তৰ পদ্ধতিটোৰ আমি এতিয়া 10 নম্বৰ পদটো কিমান হ'ব a10 is equal to কিমান হ'ব a10 is equal to হ'ব a1 plus 10 minus 1 into d এতিয়া চোৱা a1 মানে কিমান a1 মানে হৈছে 1 a1 মানে 1 plus 10 minus 1 মানে 9 d মানে কিমান d মানে 2 this is equal to 1 plus 9 গুণ 18 that means 19 পালোগে না 19 পালো বাস তো এনে ধৰণে যিমান নম্বৰ পদ নুখুধক কিয় আমি ঘপককে উলিয়াই দিব পাৰিম একদম তো আজি ক্লাছটোত আমি কি শিকিলো আজি ক্লাছটোত আমি শিকিলো এৰিথমেটিক প্ৰগ্ৰেছন মানে কি সাধাৰণ অন্তৰ মানে কি সৰি আজি ক্লাছটোত আমি কি শিকিলো চোৱা প্ৰথম আমি শিকিলো এপি এৰিথমেটিক প্ৰগ্ৰেছন মানে কি সমান্তৰ প্ৰগতি মানে কি বস্তু কেনে ধৰণে আহিছে আমি সাধাৰণতে পাই থকা আমি সাধাৰণতে লিখি থকা কিন্তু ক'ব নোৱাৰো যে এইটো হৈছে এৰিথমেটিক প্ৰগ্ৰেছন আমি নাজানো সেইবিলাক আমি চালো তাৰপাছত তাৰ সাধাৰণ প্ৰথম পদ মানে কি সাধাৰণ অন্তৰ মানে কি হি এৰিথমেটিক প্ৰগ্ৰেছনটো n টাৰ্মটো কেনেকৈ ওলাম বহুত কথা শিকিলো ফাৰ্ষ্ট ক্লাছটোতে তো নেক্সট ক্লাছত আমি ইয়াৰ ওপৰত বেছ কৰি আমি কি কৰিম কিছুমান প্ৰবলেম সলভ কৰিম বহুত সুন্দৰ হ'ব ক্লাছবিলাক আৰু তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰি দিবা যাতে নেক্সট আহি থকা যেটো ভিডিও very important ক্লাছটো তোমালোকে পোৱা আৰু ভাল ধৰণে বুজি পোৱা সেইটোৱে মোৰ ইচ্ছা যে তোমালোকক মই কিমান ভাল ধৰণে বুজাব পাৰো তোমালোকে কিমান ভাল ধৰণে মোৰ পৰা নলেজটো মোৰ পৰা শিকিব পাৰা সেইটোৰ ওপৰতে মই বেছ কৰি ক্লাছটো বনাও সদায় আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিবা যাতে আহি থকা ভিডিওবিলাক পোৱা আৰু ভিডিওবিলাক ভাল ধৰণে তোমালোকে এনজয় কৰা থ্যাংক ইউ বাই